তো হ্যালো এভরিওয়ান, সকলকে মোৰ ইউটিউব চ্যানেললৈ পুনৰবাৰ স্বাগতম। তো বন্ধু বান্ধৱীসকল, যিসকল বন্ধুবৰ্গই আসাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ গেট ফৰ ৰিজাল্টৰ বাবে ৰখি আছে, তেতিয়াহ'লে আপোনালোকে এই ভিডিঅ'টি শেষলৈকে চাব আৰু আপোনালোকে আপোনালোকৰ বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰিব। তো আপোনালোকৰ বাবে এইটো ভিডিঅ' অতি ইম্পৰ্টেণ্ট হয় ৰিজাল্টৰ বাবে যদি আপোনালোকে ৰখি আছে। তো আপোনালোকে এই ভিডিঅ'টি শেষলৈকে চাই থাকিব। তো আপোনালোকে থাম্বনেইলখন দেখি নিশ্চয় কমেণ্ট কৰিব বেয়াকৈ যে কিয় আহি গ'ল ৰিজাল্ট বুলি আপডেট বুলি দিছোঁ। তো বন্ধু বান্ধৱীসকল, এইটো কাৰণে দিছোঁ যাতে আপোনালোকে এই ভিডিঅ'টো চাই কথাখিনি ভালদৰে গুৰুত্ব সহকাৰে লয়। সেইটো কাৰণে মই এই ভিডিঅ'টো থাম্বনেইলখন এনেকৈ বনাইছোঁ আৰু আপোনালোকে এই ভিডিঅ'টো কোনো স্কিপ নকৰি শেষলৈকে চাব। আপোনালোকে নিশ্চয় জানিব পাৰিব ৰিজাল্ট কেতিয়া ঘোষণা কৰিব। তো বন্ধু বান্ধৱীসকল, যিহেতু আপোনালোকে নিশ্চয় গমেই পায় যে ৰিজাল্টক লৈ বহুতে বহুত আপডেট দিছে, বহুত ৱেবছাইটে বহুত আপডেট দিছে, লগতে বহুতে ভিডিঅ' বনাইছে যে প্ৰথম আহিৰ প্ৰথম ৰিজাল্টক লৈ 30 ছেপ্টেম্বৰ তাৰিখে ৰিজাল্ট দিব বুলি আপডেট আহিছিল, কিন্তু তাত কোনো ধৰণৰ ৰিজাল্ট নাই। তাৰ পাছৰ আপডেটটো আহিল 7 অক্টোবৰ তাৰিখে ৰিজাল্ট ঘোষণা কৰিব, সেইটোও নাহিল। আৰু এতিয়া এটা পোষ্ট আহিছে যে 9 অক্টোবৰ তাৰিখে ৰিজাল্ট ঘোষণা কৰিব। তো সঁচাকৈ 9 অক্টোবৰ তাৰিখে ঘোষণা কৰিব নেকি? আৰু লগতে মই এটা আপডেট পাইছোঁ য'ত 8 তাৰিখ অৰ্থাৎ আজি ৰিজাল্ট দিব বুলি তাত আপডেটটো আছে। তো আপোনালোকক সকলোবিলাক জনাম। তো আৰু লগতে এইবিলাক কিয় এনেকৈ হৈ আছে, তো সকলোবিলাক আপোনালোকে শেষলৈকে চালে গম পাব। আৰু লগতে অৰিজিনেলি কেতিয়া ৰিজাল্ট ঘোষণা কৰিব সেই বিষয়ে আপোনালোকক জনাম। তো আপোনালোকে এই ভিডিঅ'টি শেষলৈকে চাব আৰু যিমান পাৰে বন্ধুৰ বৰ্গলৈ এই ভিডিঅ'টো শ্বেয়াৰ কৰিব। আৰু আপোনালোকক এটি অনুৰোধ, যদি চেনেলটি ছাবস্ক্ৰাইব কৰা তেতিয়াহ'লে চেনেলটি ছাবস্ক্ৰাইব কৰিব। তো বন্ধু বান্ধৱীসকল, যিহেতু আসাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ ৰিজাল্টক লৈ বহুত কেণ্ডিডেট, লাখ লাখ কেণ্ডিডেট ৱেইট কৰি আছে, যাৰ বাবে কিছুমান ফেক ৱেবছাইটে ইয়াৰ ৰিজাল্টক লৈ বিভিন্ন ধৰণৰ আপডেট দি আছে। আৰু সেই আপডেটসমূহ কিয় কাৰণে দিছে, যে যেতিয়া সেই ৱেবছাইটত আপডেট দিব, আপডেট দিয়াৰ পাছত বহুত কেণ্ডিডেটে সেই ৱেবছাইটটো চেক কৰিব আৰু সেই চেক কৰাৰ পাছত ইয়াৰ যি লাভটো সেই ৱেবছাইটটোৱে লাভ কৰিব, যি টকা লাভ কৰিব, সেইটো কাৰণে যে ৱেবছাইটত বাৰে বাৰে চেক কৰি থাকক, সেইটো কাৰণে এনেধৰণৰ আপডেট সিটোৰ পিছত সিটো দি আছে, য'ত কেণ্ডিডেটৰ মাজত এটা কনফিউজ সৃষ্টি কৰিছে। তো এতিয়ালৈকে কোনো ধৰণৰ আপডেট অহা নাই ৰিজাল্টক লৈ। আৰু আপোনালোকক এটা ৱেবছাইট দেখাব চেষ্টা কৰিম। তো আপোনালোকে এনেদৰে এইটো সঠিক নে মিছা নে সঁচা আপোনালোকে আইডিয়া কৰিব পাৰিব। যিটো সেৱা, যিটো অফিচিয়েল ৱেবছাইট sevaonline.org, এইটো হৈছে সেৱা অফিচিয়েল ৱেবছাইট। আৰু ইয়াত যদি চাওঁ তেতিয়াহ'লে বিভিন্ন লিংক পাব। আৰু প্ৰথম যিটো লিংক, এই লিংকটো হৈছে সেৱাৰ অৰিজিনেলি ৱেবছাইট লিংক। আৰু ইয়াত চাব পাৰে আপোনালোকে sevaonline.org। আৰু ইয়াৰ তলত চাব পাৰে, ইয়াৰ তলতো আছে sevaonline.org। তো এইটো হৈছে এনেদৰে থাকিলে এইটো অফিচিয়েল ৱেবছাইট বা অফিচিয়েল লিংক। যদি আপোনালোকে তলতো যায় তেতিয়াহ'লে আপোনালোকে চাব পাৰে ইয়াত sevaonline.org GET4222 আসাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট। আৰু ইয়াত তলত চাব পাৰে www.mahaorgiadmission.in, এইটো কোনো ধৰণৰ অফিচিয়েলি ৱেবছাইট নহয়। যদি মই ইয়াত ক্লিক কৰোঁ, ইয়াত ক্লিক কৰাৰ পাছত আপোনালোকক দেখাব চেষ্টা কৰিম তাত আসাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট GET4 ৰিজাল্ট কেতিয়া ঘোষণা কৰিব বুলি তাত আপডেট দিয়া আছে। তো ইয়াত চাব পাৰে আসাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট ৰিজাল্ট 2022 ইজ ৰিলিজিং টুডে অন 8 অক্টোবৰ 2022 onsevaonline.org। তো এইটো ৱেবছাইটত 8 তাৰিখ অৰ্থাৎ আজি ৰিজাল্ট দিয়াৰ কথা আপডেট আছে। তো আপোনালোকে যদি ভাবিছে তেতিয়াহ'লে আজি ৰিজাল্ট নিদিয়ে, কিন্তু এইটো ফেক ৱেবছাইট হয়। যদিহে অৰিজিনেলিভাৱে আজি ৰিজাল্ট দিব বা যেতিয়া ৰিজাল্ট আপডেট আহিব তেতিয়াহ'লে অফিচিয়েল যিটো ৱেবছাইট ইয়াত চেক কৰিব sevaonline.org। ইয়াত বিভিন্ন ধৰণৰ আপডেট, যি সেৱাৰ দ্বাৰা যি এক্সাম হৈ থাকে সকলোবিলাক আপডেট পাই থাকিব। ইয়াত কোনো ধৰণৰ আপডেট নাই ৰিজাল্টটোৰ ওপৰত। তো আপোনালোকে এনেদৰে চেক কৰি থাকিব। তো ৰিজাল্ট দিয়াৰ আগত আপোনালোকে নিশ্চয় অফিচিয়েলি নটিচ পাব, অফিচিয়েলি আপডেট পাব। তো আপোনালোকে সেই অফিচিয়েলি আপডেটৰ বাবে ৱেইট কৰক আৰু আপোনালোকে কনফিউজ হৈ থাকিব বিভিন্ন পোষ্টৰ বাবে, বিভিন্ন পোষ্টৰ কাৰণত। তো যেতিয়া অফিচিয়েলি আপডেট আহে আপোনালোকে এনেদৰে সেৱা অফিচিয়েলি আপডেটত চাৰ্চ কৰিব। তো বিভিন্ন ধৰণৰ ৱেবছাইট আছে যিবিলাকত এনে ফেক দি থাকে, তো সেইবোৰ ফেক আপডেট লৈ আপোনালোকে মাথা গৰম হৈ নাথাকিব। তো আজি ভিডিঅ'টো ইমানেই আছিল। তো সেইকাৰণে মই এই ভিডিঅ'টো প্ৰস্তুত কৰিলোঁ। তো যদি ভাল পালে লাইক কৰিব যিমান পাৰে আপোনালোকে, আপোনালোকৰ বন্ধুৰ বগলে শ্বেয়াৰ কৰিব যিসকল বন্ধুবৰ্গ ৱেইট কৰি আছে ৰিজাল্টৰ বাবে। যদি ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে চেনেলটি ছাবস্ক্ৰাইব কৰিব। তো আজিলৈ ইমানেই আছিল। নমস্কাৰ, জয় অসম।